Beat me up, long lip. Long lip, long lip. Beat me up, long lip. Long lip, long lip. Beat me up. Bipio di sabe, Bagwasegang Jilla Adivasi, Seli sabe, Bengali Seli sabe, Bagasmusi Seli sabe, Bagorka Seli sabe, Bagwomen, Yor, BSC. সব একেলগে লগ লাগি আমি ইয়াত ধর্ণা কার্যসূচী লৈছে। অবজেক্টিভটো হল আমাক যিটো নতুন সমষ্টি টেলিমেটিশন এম পির ক্ষেত্রত আমি স্যাটিসফাইড নহয়, এম পি সমষ্টির ক্ষেত্রত আমি স্যাটিসফাইড নহয় যে আমার বাক্সা জেলার তামোলপুর, গড়েশ্বর আর ওদালগুড়ি চারিটা সমষ্টি লৈ পেলাই ছয়টা সমষ্টি লৈ পেলাই এইফালে দৰঙৰ লগত মিলাই দিছে, সেইটো আমি কেতিয়াও মানিব নোৱাৰোঁ। সেইটো উদ্দেশ্য লৈ পেলাই আমি আজি ধৰ্ণা কাৰ্যসূচী লৈছোঁ আৰু সংগঠন মানে সাংবিধানিকভাৱে কনষ্টিটিউচনেলি মানে আমাৰ ব্ৰিটিছ চুক্তিত এটা লিখা আছে যে যেতিয়া নেকি সমষ্টি টেলিমিটেশ্যন হ'ব তেতিয়া কোকৰাঝাৰ আৰু ওদালগুৰি লোকসভা আপোনালোকে পাবলৈ সক্ষম হ'ব বা এনেকুৱা আমাৰ স্পষ্টভাৱে চুক্তিত লিখা আছে। কিন্তু আজিৰ দিনত আমি দেখিব পাইছোঁ যে ওদালগুৰি সমষ্টি পোৱা নাই। তো কনষ্টিটিউচনেলিও বা সাংবিধানিকভাৱেও আমি গোটেই ভাৰতবৰ্ষত আমি দেখিবলৈ পাই মানে যে যিমান ছিক্স শ্বেডুল এৰিয়া আছে ইয়াত ছিক্স শ্বেডুল এৰিয়াবিলাকক ক্ৰছ কৰি পেলাই এসেম্বলি হোক লোকসভা হোক এনেকুৱা সমষ্টিটো আমি দেখিবলৈ পোৱা নাই। কিন্তু আমাৰ বিটিচি ক্ষেত্ৰত আমি এইটো দেখিবলৈ পাইছোঁ, সেইকাৰণে আমি অবজেকশ্যন কৰিছোঁ যে সেইটো আমি মানি ল'ব নোৱাৰে। আৰু এই কথাটো আজি এফচু বা ইউ পি পি এলে সেইটো আদৰণি জনাইছে, সেইদিনা বোমাও পঠাইছে, গাহৰি মাংস খাইছে, বহুত খুচি কৰিছে। তেতিয়া মানে ইয়াত ইউ পি পি এল আৰু আফচু জড়িত আছে নিশ্চয়, সেইকাৰণে ইহঁতে ৱেলকাম কৰিছোঁ আৰু গাহৰি মাংস খাইছে আৰু আমি বিচৰাৰ নিচিনা হৈছে বুলি ইহঁতে ডিমাণ্ড কৰিছে। তো এইটোতো খুব অন্যায় হৈছে। যে নহওক আমি প্ৰণৱ বড়ো ডাঙৰীয়াক কৈছোঁ যে অহা 11 জুলাইত এছেম্বলি আছে, বি টি চি এছেম্বলি আছে, এই এছেম্বলিত এছেম্বলি হিচাপে এছেম্বলিৰ পৰা এটা ডিচিশ্যন যাব লাগে, বনাব লাগে এছেম্বলিত আলোচনা কৰিবলৈ যে ওদালগুৰি এটা লোকসভা বনাব লাগে বুলি। আৰু ইচ্ছা কৰিলে প্ৰমোদ বড়োৱে আজি হওক কালি হওক বা পৰহি হওক এটা কেবিনেট মিটিং লৈ পেলাই এটা ওদালগুৰি আৰু এটা কোকৰাঝাৰ লোকসভা হ'ব লাগে বুলি কেবিনেট ডিচিশ্যন দিলে সেইটো ইলেকশ্যন কমিশ্যনে ইজিলি মানিব। কিন্তু আজি সেইটোকে দিব বিচৰা নাই, তাৰমানে ব্ৰিটিছে বাকী ৰাইজে বিক্ৰী হৈ থাকিব লাগে এই ছয়টা সমষ্টিৰ মানুহে বছৰে বছৰে 25 বছৰ 30 বছৰ আৰু ডিষ্ট্ৰিম হ'ব লাগে। তাৰ কাৰণে মই আমি বি পি এফ হিচাপে সেইটো অকল বি পি এফ নহয় অকল বি পি এফ নহয় বি টি চি বাকী ৰাইজে সেইটো সহ্য কৰিব পৰা নাই আৰু সেইটো মানি ল'ব নোৱাৰিব। আমি অকল পাৰ্টি নহয় সকলো ৰাইজক লৈ পেলাই আমি আন্দোলন কৰিম যদি প্ৰয়োজন হয়। আজিৰ দিনতো আমি দল হিচাপে কৰি আছোঁ, কিন্তু ভৱিষ্যত যদি মানি নলয় তেতিয়াহ'লে আমাৰ গোটেই যিমান জাতি জনগোষ্ঠী আছে সকলোকে লৈ পেলাই আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম। লোকসভা সমষ্টি টোটেল আমাৰ বি টি চি এৰিয়াত পৰিছে 15টা এছেম্বলি, 15টাৰ ভিতৰত 9টা কোকৰাঝাৰত, 6টা সেইফালে দৰঙত গ'ল। তো আমি কৈছোঁ যে লাগিলে সেই বাক্সা সমষ্টিটো আকৌ ওদালগুৰিৰ লগত লওঁ, 8টা আৰু 7টা হ'ব। এইফালে কোকৰাঝাৰত 8টা এছেম্বলি হ'ব, এইফালে ওদালগুৰিত 7টা সমষ্টি হয়। আৰু পপুলেশ্যন ষ্ট্ৰাকচাৰটো যদি চাই আমাৰ বহুত বেছি আছে, এনে আমাৰ চুক্তি সময়ত 32 লাখ আছিলে, এতিয়াতো বাঢ়িবই 33-32 ভিতৰত, এতিয়া 35-36 লাখ হ'ব। আৰু ভোটাৰো মানে আমাৰ 18 লাখতকৈ বেছি আছে ভোটাৰ এই এণ্টায়াৰ বি টি চিত। তো আৰামত হৈ 9 লাখ 9 লাখ ডিভাইড কৰিব পাৰি, এইফালে কোকৰাঝাৰ 9 লাখ, সেইফালে ওদালগুৰিত 9 লাখ, অন্ততে 18 লাখতকৈ বেছি ভোটাৰ আছে আমাৰ বি টি চি অঞ্চলত। চৰকাৰে প্ৰেচাৰ দিলে এইটো হৈ যাব, বি টি চি চৰকাৰে সেইটো প্ৰেচাৰ দিব লাগে। আৰু ইউজি ব্ৰহ্ম আছে, সি নিজে মিনিষ্টাৰ ষ্টেট কেবিনেট, এইফালে ৰাজ্যসভাৰ এম পি আছে ৰঙগেৰা, ইয়াতে ক'লেতো ইজিলি হৈ যায়। আমি থাকিলে হয়, এইটো কেতিয়াও হ'ব নিদিলে হয়, আমি চৰকাৰত থাকিব লাগিছিল তেতিয়া এইবিলাক কোনো দিন
চান্স নাপালে হয়। আমি সরকারও নাই, সেই কারণে আমি পারা নাই, তথাপিও আমি ডেমোক্রেটিকলি পিসফুলি আমি আন্দোলন করি, এটা যাতে হয়, ঠিক আছে।